কি গৰ্ভা বাংলাদেশ বাংলাদেশত বৌদ্ধ ধৰ্মীয় লোকৰ ওপৰত মুছলমানৰ আক্ৰমণ পাহাৰীয়া জিলা খগ্ৰাছাৰী আৰু ৰঙামাটিত জ্বলাই দিছে পঞ্চাশখনকৈ সংখ্যালঘুৰ দোকান অগ্নিসংযোগ কৰা হৈছে বৌদ্ধ ধৰ্মৰ ব্যক্তিৰ ঘৰত শুকুৰবাৰে প্ৰাণ গৈছে চাৰিজনকৈ নিৰীহৰ ৰক্তপিপাসুৰ আক্ৰমণত তেজেৰে ৰাঙলী বহু নিৰীহ বৌদ্ধ ধৰ্মীয় লোকৰ ঘৰত পৰি ৰৈছে কেৱল তেজৰ চেকুৰা আপোনজনক হেৰুওৱাৰ দুখত বৌদ্ধ ধৰ্মীয় লোকৰ দুচকুত কেৱল অশ্ৰু জীৱনজোৰা কষ্টৰে বনোৱা ঘৰৰ লগতে হেৰুৱাইছে স্থাৱৰ অস্থাৱৰ সম্পত্তি আনহে নালাগে ইটোৰ পাছত আনটো হিন্দু মন্দিৰত কৰিছে আক্ৰমণ উপায়বিহীন হৈ প্ৰায় এশৰো অধিক লোকে এৰিছে ঘৰ মাটি সকলো দেখি শুনিও চকু মুদাকুলিৰ ভাওত বাংলাদেশ প্ৰশাসন নিৰীহ বৌদ্ধ ধৰ্মীয় লোকৰ ওপৰত খুদ নিৰাপত্তাৰক্ষীয়েও বৰ্ব নিৰ্যাতন চলোৱাৰ অভিযোগ আহিছে আপোনাৰ হিয়া ভঙা অৱস্থা দেখি দেশৰ প্ৰান্তে প্ৰান্তে চাকপা সম্প্ৰদায়ৰ প্ৰতিবাদ এয়া গুৱাহাটীৰ চচলস্থিত প্ৰতিবাদস্থলীৰ দৃশ্য হাতে হাতে বেনাৰ বেনাৰত লিখা আছে বাংলাদেশ আৰ্মি মুৰ্দাবাদ চাকমা ৰাইটছ চাকমা ব্ৰাইট প্ৰতিবাদকাৰীৰ স্পষ্ট কথা কেন্দ্ৰীয় চৰকাৰে কৰক এই সমস্যাৰ সমাধান বাংলাদেশ চৰকাৰৰ সৈতে সমস্যা সন্দৰ্ভত কৰক বাৰ্তালাপ প্ৰতিবাদকাৰীৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ কাতৰ অনুৰোধ ১০০ से ज्यादा घर जलाया हुआ है मंदिर जला रहे हैं वहाँ पे इस्लामी सेटलर जितना है वहाँ पे अटैक कर रहे हैं लोगों को खून कर रहे हैं रास्ते में मार रहा है लाठी से मार रहा है वहाँ पे ये बांग्लादेश गवर्नमेंट क्या कर रहा है मोहम्मद यूनुस वो जो चीफ एडवाइजर है वो क्या कर रहा है अभी বাংলাদেশত চাকমাসকলৰ ওপৰত চলা অত্যাচাৰৰ বিৰোধিতা কৰি গুৱাহাটী চাকমা ছাত্ৰ সন্থা আৰু সদৌ অসম চাকমা সমাজৰ উদ্যোগত অনুষ্ঠিত হ'ল এই প্ৰতিবাদী কাৰ্যসূচী উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যৰ চাকমা জনগোষ্ঠীৰ লোকসকলেও প্ৰতিবাদন কৰিলে অংশগ্ৰহণ গুৱাহাটীৰ পৰা প্ৰিয়পদ গগৈৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ ১৮ এপ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ ১৮ এপ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ ১৮ এপ